ইমান ওপৰত আছোঁ আৰু ওপৰৰ পৰা মানে মজা লাগিছে চাই কিনে চাব দেই ওপৰত আছোঁ বিল্ডিংটোৰ ওপৰত আৰু মই সেইটো এইফালৰ পৰা আৰু সেয়া হৈছে ওপৰৰ পৰা এয়া দৃশ্য মাগুৰ বিলখনৰ যান অভয়াৰণ্য খুব ৰেকৰ্ডিং হৈছে গৈ আছোঁ মাগুৰ বিললৈ চাওঁ কেনেকুৱা হয় পৰিৱেশটো অকলে অকলে গৈ আছোঁ লগ নাই লগ ধৰি থাকিবলৈ আৰু লগ ধৰি থাকিলে নহ'বগৈ লগ ধৰি থাকিলে আৰু কেতিয়া ক'তো ওলাই যোৱাই নহ'ব সেইকাৰণে নিজে অকলে ওলাই আহিছোঁ আজি অ'কে চাওঁ কি হয় বাৰু এতিয়া চাওঁ অকণমান মাগুৰ বিলখন আজি ছুটি পাইছোঁ চাওঁগৈ আৰু অলপ সময় ৰ'লোঁ মানে ইয়াৰ পৰিৱেশটো বহুত ধুনীয়া মানে চাৰিওফালে সেউজীয়া পৰিৱেশ এইফালে সেউজীয়া চাৰিওফালে সেউজীয়া খালি ৰাস্তাটো অলপ বেয়া দেই ভিতৰলৈ যে কিন্তু চৰকাৰে ইমান মন দিয়া নাই চাগে চাৰিওফালে এইফালে পাইছোঁ মই আৰু চাৰিওফালে সেউজীয়া এইফালে পানী বিল একদম শান্তি পৰিৱেশ সেয়া বাগজানৰ অইল ঘাট লাহে লাহে ভেটফুল ফুলিব আৰু ছেপ্টেম্বৰ অক্টোবৰ চাগে ইমান মানুহ নাই 5-6জনমান ল'ৰা আছে অকলে এইফালে মই অকলে আৰু বৰ্তমান মই অকলে বহি আছোঁ আৰু একদম ঠাণ্ডা বতাহ একদম মানে কি ক'ম বুজাব নোৱাৰোঁ আৰু কিমান ধুনীয়া বতাহ আৰু ইয়াৰ পৰিৱেশটো আৰু শান্ত পৰিৱেশ টাউনৰ মাজত মই আহি গৈছোঁ টাউনত থকা মানুহ তথাপি আহিছোঁ ঠাণ্ডা পৰিৱেশত ভাল লাগিছে জেগাডোখৰ এয়া চাব পাৰে আমাৰ মাগুৰ বিল বহুত ডাঙৰ এইফালেও আছে এইফালে আছে আগৰ ভিডিঅ' দেখিব চাগে আগত দেখিলে আপোনালোকে এইখিনি ইয়াত মই অকলে বহি আছোঁ কোনো নাই লগ ধৰিবলৈ লগ নাই সেইকাৰণে অকলে আহিলোঁ আৰু কিমান লগ বিচাৰি ফুৰিম আহিলোঁ আৰু জীৱনত চব অকলে কৰিব আছে সেইবাবে অকলে আহিলোঁ আজি বৰ্তমান এতিয়া প্ৰদূষণ ফুলা নাই সেই আগত কিন্তু ফুলিব চাগে ভেটফুল চাগে সেয়াত আগত ওলাইছে লাহে লাহে আৰু ইয়াৰ পৰা ধৰিব নোৱাৰে বাৰু কিন্তু ওলাইছে আৰু ভালেখিনি ওচৰত গ'লে দেখাব পাৰি কিন্তু নাও চলাবলৈ মানুহ নাই আৰু মই চলাব নাজানো ভালকৈ অলপ চলপ জানো চ' ফুলিব ছেপ্টেম্বৰ অক্টোবৰত ফুলিব চাগে ভালকৈ ইমান বিশেষ নাজানো কেতিয়া ফুলিব অলপ ৰওঁ তাৰপিছত যামগৈ আৰু অলপ ৰওঁ আধা ঘণ্টা এঘণ্টা যিমান পাৰোঁ চাওঁ টাউনত গৈ কিনে কি কৰিম ঘৰত গৈ কিনে ইমান এটা ভাল পৰিৱেশ নাপাওঁ সেইবুলি ইয়াতে ৰখিছোঁ আৰু ইয়াৰ পৰা আপোনালোকক বিদায় দিওঁ মই যাওঁ ঘৰলৈ মায়ে চিন্তা কৰি থাকিব আৰু লাষ্ট টাইম চাই লওক আৰু এটা 360 ভিউ 360 ভিউটো দিব নোৱাৰোঁ বাছ দেখাব পাৰিম এই ধৰণে দেখিছে চ' বাই যদি ভিডিঅ' ভাল পালে লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় আই অসম